আমাৰ দেশত কৰোণাৰ পৰা আৰোগ্য লাভ কৰা ৰোগীৰ হাৰ নব্বৈ শতাংশতকৈ অধিক যিটো নিশ্চিতভাৱে সন্তুষ্টিৰ বিষয় সাধাৰণতে যিসকল লোক কৰোণাৰ গুৰুতৰ ৰোগত আক্ৰান্ত নহয় বা সময়মতে চিকিৎসা প্ৰদান কৰে তেওঁলোকৰ আৰোগ্য লাভ কৰিবলৈ দুইৰ পৰা তিনি সপ্তাহ সময় লাগে কিন্তু কৰোণাত আক্ৰান্ত হোৱাৰ পাছতো একাংশ লোক প'ষ্ট ক'ভিডৰ দ্বাৰা আক্ৰান্ত হয় চিকিৎসাবিদ্যাৰ মতেও যিটো খুবেই চিন্তনীয় হোমেন বৰগোহাঁই তৰুণ গগৈৰ দৰে লোকো আক্ৰান্ত হৈছিল এই প'ষ্ট ক'ভিডৰ দ্বাৰা অৱশ্যে কৰোণাৰ দ্বাৰা আক্ৰান্ত হোৱাৰ পাছত ইয়াৰ পৰা সম্পূৰ্ণৰূপে সুস্থ হ'বলৈ এজন ব্যক্তিক প্ৰায় এমাহ সময় লাগে কিন্তু দুয়োটা পৰিস্থিতিতে মুখ্য কথাটো হ'ল যে এই সংক্ৰমণ অতিক্ৰম কৰাৰ পাছতো ৰোগীয়ে সম্পূৰ্ণৰূপে সুস্থ হ'বলৈ তেওঁৰ দীৰ্ঘ সময় লয় কিয়নো কৰোণাৰ পাছত ব্যক্তিজনৰ দেহত দুৰ্বলতা আৰু ভাগৰ পৰিমাণ দুয়োটাই অধিক হয় কৰণাৰ পৰা আৰোগ্য লাভ কৰাৰ পাছত ব্যক্তিজনৰ শৰীৰ ইমান দুৰ্বল হৈ পৰে যে তেওঁক সম্পূৰ্ণ যদি যত্ন লোৱা নহয় তেন্তে আন ঋতুগত ৰোগে তেওঁক সহজে আগুৰি ধৰিব পাৰে ইয়াৰ লগতে যত্নৰ অৱহেলাই সেই ব্যক্তিজনক পুনৰ কৰোণাৰ আন আনুষাংগিক ৰোগে আৱৰি ধৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰে গতিকে এই ক্ষেত্ৰত ৰোগীজনে ডাক্তৰৰ পৰামৰ্শ অনুযায়ী সকলো সাৱধানতা লোৱা উচিত বেছিভাগ ৰোগীয়ে কৰোণাৰ পৰা আৰোগ্য লাভ কৰাৰ পাছত শ্বাস প্ৰশ্বাসজনিত ৰোগতে আক্ৰান্ত হয় গতিকে আপুনিও যদি কৰোণাত আক্ৰান্ত হৈছিল তেনেহ'লে আপুনিও অক্সিজেনৰ ষ্ট'ৰ সঘনাই পৰীক্ষা কৰি থাকিব লাগে যদি ই নব্বৈ তললৈ যায় আপুনি আপোনাৰ চিকিৎসকৰ সৈতে যোগাযোগ কৰা উচিত যদি আপুনিও আপোনাৰ ভিতৰত এনে কোনো লক্ষণ দেখিছে যিয়ে আপোনাক অস্বস্তিত পেলায় তেনেহ'লে নিশ্চিতভাৱে আপোনাৰ চিকিৎসকৰ সৈতে কথা পাতক বিশেষকৈ উশাহ চুটি হোৱা বুকু টান অনুভৱ কৰা হঠাতে মূৰ ঘূৰোৱা হঠাতে ঘাঁহ ওলোৱা এনে কোনো লক্ষণ দেখিলেই অসাৱধান নহ'ব ই পষ্ট কভিডৰে লক্ষণ হ'ব পাৰে